খেলখন তেতিয়া চাব লগা হ'লহেঁতেন যদি আজি জুবিনদা জীয়াই থাকিলেহেঁতেন অসমৰ আধা সংখ্যক মানুহে অসমৰ এজন মানুহৰ ন্যায়প্ৰাপ্তিৰ বাবে বাৰে বাৰে চৰকাৰক প্ৰশ্ন সুধি আছে বাৰে বাৰে ন্যায়প্ৰাপ্তিৰ দাবী উঠাই আছে আধা সংখ্যক মানুহ ৰাজপথত আন্দোলন কৰি আছে এইকণ সময়ত যদি জুবিন দা জীয়াই থাকিলেহেঁতেন জুবিনদাও ৰাইজৰ লগত থাকি এক মুখেৰে চৰকাৰক প্ৰশ্ন সুধিলেহেঁতেন কি হৈ আছে এইবোৰ কিয় এতিয়ালৈকে উত্তৰ দিব পৰা নাই অসমত এজন মানুহকে চৰকাৰী বেচৰকাৰী সকলো পক্ষৰ মানুহে ভয় কৰিছিল সেইজন হ'ল জুবিনদা কাৰণ জুবিনদাৰ এটা চিঞৰত অসমৰ ৰাজপথ ভৰ্তি হৈ গৈছিল কিন্তু আজি সেই মানুহজনৰ আত্মাই ন্যায়প্ৰাপ্তিৰ বাবে বাট চাই আছে অসমৰ হাজাৰ হাজাৰ মানুহে প্ৰশ্ন সুধি আছে পঞ্চাছ লাখতকৈ অধিক মানুহে ছ'চিয়েল মিডিয়াত লিখি আছে জাষ্টিছ ফৰ জুবিন গাৰ্গ ইয়াৰ পাছতো কিন্তু কাৰোৰ এই বিষয়ৰ ওপৰত আলোচনা নাই লাহে লাহে নিউজ চেনেলত এই আলোচনা বন্ধ হৈছে চৰকাৰী পক্ষত এই আলোচনা বন্ধ হৈছে লাহে লাহে দল সংগঠনৰ মাজত এই আলোচনা বন্ধ হৈছে আৰু লাহে লাহে শুভাকাংক্ষীৰ পৰাও এই কথা পাহৰোৱাৰ যত্ন কৰা হৈছে নেতা মন্ত্ৰীসকলে পুৰণা গৌৰৱ গগৈৰ পুৰণা দুহেজাৰ এঘাৰ দহ চনৰ টুইটবোৰ আনি আনি ইয়াক আকৌ নতুন মেৰপাকলৈ সোমোৱাই আমাক পাহৰোৱাৰ যত্ন কৰি আছে নতুন নতুন আঁচনি নতুন নতুন চাকৰি দি সেই কথাবোৰক তল পেলোৱাৰ যত্ন কৰা হৈছে চৰকাৰী কাম কাজ চলি থাকিব উন্নয়নৰ কাম কাজো চলি থাকিব ইয়াৰ লগে লগে চৰকাৰখনৰ এইটো দায়িত্ব আছে লাখ লাখ মানুহে সুধি থকা প্ৰশ্নটোৰ উত্তৰ দিয়া এইসকল যি প্ৰশ্ন সুধি আছে সেইদিনা কি হৈছিল তাত জুবিন দাৰ লগত কি হৈছিল এওঁলোকেও আইনৰ ওপৰতে বিশ্বাস কৰে আমাৰো আইনৰ ওপৰত বিশ্বাস আছে আইনে কাক শাস্তি দিয়ে কেনেকৈ দিয়ে দিব কিন্তু আমি সাধাৰণ মানুহে জানিব বিচাৰিছোঁ মাত্ৰ সেইদিনা কি হৈছিল জুবিন দাৰ লগত এই প্ৰশ্নটোৰ উত্তৰ কিয় দিব পৰা নাই কৌৰৱ গগৈ পাকিস্তানৰ লগত কি লিংক আছিল ইমানখিনি আমি উলিয়াই ল'ব পাৰোঁ কিন্তু ছিংগাপুৰত জুবিন দাৰ লগত কি হৈছিল এতিয়ালৈকে কিয় উলিয়াব পৰা নাই আৰু প্ৰশাসন যদি বিফল হৈছে এই দায়িত্ব কিয় এতিয়ালৈকে চি বি আইক দিয়া নাই এইবোৰ ডাঙৰ প্ৰশ্ন নহয়নে অসমৰ প্ৰত্যেকজন প্ৰশ্ন সোধা মানুহ লাহে লাহে ভাগৰি পৰিব নিজৰ দৈনন্দিন কাম কাজত ব্যস্ত হৈ নিজৰ ঘৰ চলাবৰ বাবে কষ্ট কৰি কৰি ভাগৰি পৰিব শেষত সোধাও পাহৰি যাব জুবিনদাৰ ন্যায় পাবনে এনেদৰে এটা ইছ্যু শেষ হৈ গ'লেই জানো আমাৰ মনৰ প্ৰশ্নবোৰ আমাৰ মনৰ সন্দেহবোৰ দূৰ হ'ব চৰকাৰৰ কাম হয় এইটো চৰকাৰৰ দায়িত্ব হয় আধা সংখ্যক জনসাধাৰণে সুধি থকা প্ৰশ্নটোৰ উত্তৰ দিয়া আৰু আমাক উত্তৰ লাগে কাৰণ অসমৰ সকলোতকৈ মৰমৰ মানুহজনে যদি ন্যায় নাপায় কোনে ন্যায় পাব আমি পামনে ন্যায় মই পুনৰ কৈছোঁ আজি যদি মোৰ ন্যায়প্ৰাপ্তিৰ বাবে অসমৰ আধা সংখ্যক মানুহ ৰাজপথলৈ ওলাই আহিলেহেঁতেন জুবিনদাও ৰাস্তালৈ আহি ক'লেহেঁতেন চৰকাৰক চকুত হৈ প্ৰশ্ন সুধিলেহেঁতেন কিয় এতিয়ালৈকে ন্যায় দিব পৰা নাই কিয় এতিয়ালৈকে চৰকাৰ নিমাত আছে সেইকাৰণে মই প্ৰশ্ন সুধিছোঁ পুনৰবাৰ চৰকাৰক চৰকাৰী উন্নয়নমূলক কাম কাজবোৰ চলি থাকক ইয়াৰ লগতে আমাক এই প্ৰশ্নৰ উত্তৰটো দিয়ক সেইদিনা কি হৈছিল ছিংগাপুৰত কি হৈছিল